মই আগতে ভট জলকীয়াৰ পুলি কেনেকৈ উৎপাদন কৰিব লাগে সেই বিষয়ত এটা ভিডিঅ' বনাইছিলোঁ যিহেতু ভট জলকীয়াৰ বীজৰ অংকুৰণ ক্ষমতা যথেষ্ট কম গতিকে আমি অতি সাৱধানতাৰে এই পদ্ধতিবিলাক চলিব লাগিব সফলভাৱে পুলি উৎপাদন কৰিব পাৰিম যদি আপোনালোকে আগৰ ভিডিঅ'টো চাব বিচাৰে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে ভিডিঅ'টো চাই ল'ব পাৰিব আজি মই ভট জলকীয়াৰ পুলি পুলিবাৰীৰ পৰা কেনেকৈ আৰু কেনেকুৱা পদ্ধতিৰে বেলেগ এটা পাত্ৰত পৰিচালনা সেই বিষয়েহে কথা পাতিম বন্ধুসকল পুলিবাৰী যেতিয়া ভট জলকীয়াৰ পুলিবিলাক দুটা তিনিটা পাত মেলিব ঠিক সেই সময়ত আমি বেলেগ এটা পাত্ৰত পুলিবিলাক প্ৰতিস্থাপন কৰিব পাৰোঁ পাত্ৰৰ মাটিবিলাকত মই টেন পাৰ্চেণ্ট বালি ফিফটি পাৰ্চেণ্ট গোবৰ আৰু অলপমান পোৰা চাই মিহলাই লৈছিলোঁ তাৰপিছত লাহে লাহে এটা এটাকৈ মই পুলিবিলাক বেলেগ এটা পাত্ৰত স্থানান্তৰ কৰিছিলোঁ প্ৰত্যেকটো পুলিৰ গুৰিতে স্থানান্তৰ অলপ অলপকৈ পানী দি লৈছিলোঁ যাতে পুলিবিলাকৰ গুৰিটো একেবাৰে জিকি যায় আৰু শিপাবিলাক গজালি মেলাত সুবিধা হয় এনেকৈয়ে মই প্ৰত্যেক দিনাই সন্ধিয়া নাইবা ৰাতিপুৱা সময়ত এবাৰ হ'লেও পুলিবিলাকৰ গুৰিত অলপ অলপকৈ পানী দি লৈছিলোঁ যাতে পুলিবিলাকৰ বৃদ্ধিত কোনো অসুবিধা নহয় বেলেগ এটা পাত্ৰত এনেকৈ বন্ধুসকল আৰু এটা কথা মন কৰোঁ এই পুলিবিলাক কিন্তু আমি দিনৰ আধাভাগ সময় পোহৰ পৰা আৰু দিনৰ আধা ভাগ সোমাই চাহ পৰা এনেকুৱা এখন ঠাইত ৰাখিব লাগিব তেতিয়াহে পুলিবিলাকৰ বৃদ্ধি ভালদৰে হ'ব আৰু পুলি উৎপাদনত আমি হাণ্ড্ৰেড পাৰ্চেণ্ট সফলতা অৰ্জন কৰিব পাৰিম বন্ধুসকল বৰ্তমান পুলিবিলাকৰ বয়স প্ৰায় একমাহমান হ'ল আৰু মই ভাবিছোঁ যে এই সপ্তাহতে মই পুলিবিলাক মূল পথাৰত তৈয়াৰ দিম আপোনালোকে যদি এনেকৈ পুলিবিলাক উৎপাদন কৰি ল'ব পাৰে তেতিয়াহ'লে এটা পুলিও কিন্তু নষ্ট নহ'ব আৰু বহুতখিনি অপচয়ৰ পৰা ৰাহি হ'ব আৰু খৰচৰ পৰিমাণো বহুত কমি আহিব আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল আপোনালোকে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব